ও খেতিত পোক লাগিছে হব পায়। এ মোৰ খেতিত পোক লাগিছে বুলি যে আপুনি কৈছে, আপুনি নিজে দেখোন এটা পোক। পোক মানে? মানে মোৰ ল'ৰাটোৰ মূৰটো আপুনি পোকে কোটা দি কুটি পেলালে। এই ভাওনা নাটক আদিৰ বাহিৰে কি একো চিনি নোপোৱা হ'ল। মোৰ লগত খেতিৰ কামতে যদি অলপ মন দিলেহেঁতেন, আপুনি মোৰ ল'ৰা ছোৱালীহালক নষ্ট নকৰিব দেই। এটাক নাটক ভাওনাত লগাই দিছে, ছোৱালীজনীকো বিহু নাচিবলৈ ছটাই দিছে। আপুনি কি বিচাৰে নেকি মোৰ ল'ৰা ছোৱালীহাল বছৰি বছৰি ফেল কৰি গাঁৱতে পৰি থাকক? মই সেইদৰে ভবা নাই। সিহঁতৰ মাজত এটা প্ৰতিভা আছে, সকলোৱে পঢ়া শুনা কৰিব নোৱাৰে নহয়। মই সিহঁতৰ মাজত থকা প্ৰতিভাখিনিকে এ হ'ব হ'ব মনে মনে থাকক, ময়ো জানো কেনেকৈ পোক মাৰিব লাগে। দীপালিহঁতৰ ঘৰৰ কাষৰ সেই ৰাস্তাইদি শ্বৰ্টকাট মাৰিবি। হ'ব ছাৰ। কেণ্টিনলৈ যাওঁ, তই হোষ্টেললৈ যাওঁ। ঠিক আছে। দাদা আমাৰ কিমান হ'ল? অঁ 20 টকা। এইটো লওক। ঠিক আছে, আহিছোঁ বাৰু। ঠিক আছে, লাইব্ৰেৰী যাব। তাৰপিছত জানো, ৰমীয়ে আকৌ ক্লাছ বাংক কৰিলে। এবাৰ ছাৰে গালি দিয়াৰ পিছতো তাই ইমান গাইছে। ঐ নতুন ল'ৰা নেকি? অঁ আজি লাগে দেখালো ৰ। কি নাম তোমাৰ? প্ৰীতম, মানে প্ৰীতম বৰুৱা। গড়গাঁৱৰ পৰা আহিছোঁ। গাঁৱৰ পৰা আহিছা? আরে চেহারা দেখিয়ে গম পাইছো নহয়। হব হব চাহ খোৱা, এতিয়ালৈকে তো মই তোমাক ঠিকেই পাই আছো। ইয়াৰ পাছতো তুমি চালু হবাই, তাৰ পাছত তুমি মস্তানি কৰিবা, ছোৱালী জোকাবা, পকি যাবা, সৰি যাব। পকি সৰি যোৱা পিছৰ মই নহয়, জীৱনত কিবা এটা কৰি দেখুৱাম বুলি ওলাই আহিছোঁ। কি ক'লা? কলেজৰ নাম্বাৰ 1 ষ্টুডেণ্ট হিচাপে পঢ়ি দেখুৱাম। ননচেন্স! ঐ, আগতে ছিনিয়ৰক কেনেদৰে সন্মান কৰে এইটো শিকি ল'বি, তাৰ পিছত নাম্বাৰ 1 বনিবি। মোৰ টেবুলখন ফালিব নালাগে। বক্সিং খেলিবলৈ যদি ইমানেই মন আছে তেনেহ'লে বাহিৰত খেলিবা। মই জানো তুমি টেবুলখন ফালি দিব পাৰিবা, কিন্তু ইয়াত নহয়। নহয়, কালি আহি আজি তাৰ কথা দেখিছে? দেখিছোঁ। ইয়াৰ মই লোকেল গাৰ্জেন আৰু ই আমাৰ গাঁৱৰ হেড ছাৰৰ ল'ৰা। লোকেল গাৰ্জেন যদি ইয়াক অলপ মোক চম্ভালি কথা ক'বলৈ ক'ব। কম কম আকৌ। কিন্তু বাবা, তাৰ আগতে যোৱা দুমাহৰ চাহৰ বাকীটো তুমি দি ল'বা। আৰু এটা কথা, এনেদৰে য'তে ত'তে ৰেগিং কৰাটো ছিনিয়ৰ ল'ৰাক বেয়া দেখি, খুব বেয়া দেখি। দেখিলা, চাহৰ বাকী কথা ক'লোঁ যে ইজ্জতত লাগি গ'ল। আৰু এটা কথা, ইয়াত থাকিবলৈ হ'লে জোৰ লাগিব, দম লাগিব। এনেদৰে গাঁৱৰ পৰা আহি ভূত হৈ থাকিলে নহ'ব। পিন্ধা পিন্ধা, সোনকালে পিন্ধা। এহ, বৰ দিগদাৰ নুসুমায়। কিয় নুসুমাব? জিন্স নিপিন্ধিলে আমাৰ লগত বজাৰ যাব নোৱাৰা দেই। এতিয়া নতুনকৈ অহা আনজনীয়ে মেখেলা চাদৰ পিন্ধিয়েই যাম বুলি কৈছিল। কি হ'ল, জিন্সৰ পেণ্ট পিন্ধিবলৈ কৈছিলোঁ নহয়। সিদিনা কলেজলৈ আহি তুমি ছিনিয়ৰ ছোৱালীৰ কথা গুৰুত্ব নিদিয়াই হ'লা। ইয়াত পঢ়িবলৈহে আহিছোঁ, ফেশ্বন শ্ব' কৰিবলৈ অহা নাই। আগতে পঢ়া, পিছতহে ড্ৰেছ ষ্টাইল আদি। বজাৰলৈ যাবলগীয়া হ'লেও মই এনেকৈয়ে যাম। কি ক'লা? চাই ল'ম তোমাক, পিছত এইজনী আমাৰ গুৰু নহ'লহে ৰক্ষা দেই। ঐ আহ, আজি শ্বপিং আৰু ৰেষ্টুৰাৰ বিল তোমালোকেই দিব লাগিব, লগতে এটা এটা ভাল গিফ্টো দিব লাগিব। এতিয়া আহা।
হেৰা ইহঁত দুটাৰ পৰা আজি এইখন চিঠি পাইছোহে। চিঠি? অঁ, আজি কাতি বিহুৰ দিনা ইহঁত দুটালৈ বৰকৈ মনত পৰিছে। হেৰা, আজি বৰ নিমাম লাগিছে, ঘৰখনত থাকিবলৈকে মন নোযোৱা হৈছে, মা প্ৰসাদ খাবলৈকে মানুহ এটা নাই। মই দীননাথৰ ঘৰৰ পৰা মহেনকে মাতি আনোগৈ, মা প্ৰসাদকেইটা খাবলৈ লগত মানুহ এটা লাগে। দিয়াচোন, তুমি সাজু কৰা, মই আহি আছো। অ বৰুৱাদেউ, হা কেনি যায়? অ বৰা, মই আপোনালোকৰ ঘৰলৈকে আহিছিলোঁ। আজি কাতি বিহুৰ দিনাখন ঘৰখন বৰ উৰুঙা উৰুঙা লাগিছে বুজিছে বৰা। মাহ প্ৰসাদকেইটা মুখত ল'বলৈকো ঘৰখনত কোনো এটা নাই, সেয়েহে ইহঁত দুটাকে লৈ যাওঁ বুলি আহিছিলোঁ। ভাল কৰিলে, পিছে আমিও সেই অকলশৰীয়া। ইহঁত দুটা গাঁৱত থাকিলে কি হ'ব, দুয়োটা ঘৰত নাথাকে। ল'ৰাটো ভাওনা বুলিলে ক'ব নোৱাৰা হয়, ছোৱালীজনীৰো গাত কথা লগা নাই। সেয়া আৰু, পথাৰত কাতি বিহুৰ চাকি গছি জ্বলাই থৈ আহিলোঁ, পৰম্পৰাবোৰ আমিয়ে ৰক্ষা কৰিব লাগিব আৰু। কি কৰিব, আমাৰ ভৱিষ্যত প্ৰজন্মই বিহুৰ এই পৰম্পৰাবোৰ ৰক্ষা কৰিব পাৰিবনে নোৱাৰে চিন্তা কৰাৰ সময় আহি পৰিছে। বাৰু বলক, ঘৰতে বহি কথা পাতোঁ, আহক। বলক। হেৰা, বৰুৱাদেউ আহিছে, বহক। হ'ব। এই বুজিছে বৰা, চাকৰিৰ মাজত খেতি বাতিৰ খবৰ ল'বলৈকে সময় নোপোৱা হ'লোঁ। আমাৰ ঘৰ সেই যে ভদ্ৰেশ্বৰ, তেওঁকে গুটি ধান ৰান্ধি দিছোঁ, বোলে যি হয় পথাৰ নিজে নিজে হৈ থাকক। অকলশৰীয়া মানুহ কোনফালে চকু দিম, একো ধৰিবই নোৱাৰোঁ। মোৰো সেই অকলশৰীয়া বুলিয়েই ক'ব পাৰে, যিবা এটা ল'ৰা তাৰো ভাল স্বভাৱ এটা নহ'ল, পঢ়া শুনাত নেথাকিলেও খেতিতে লগাহেঁতেন, সহায় হ'লহেঁতেন। নাই ছাৰ, এখেতক খেতি বাতিৰ কথা বেছি নুসুধিব, এইবাৰ পুতেককো খেতি কৰাৰ মন্ত্ৰ দি আছে, মই পিছে ইহঁতক পঢ়িবলৈহে জোৰ দিছোঁ। খেতি কৰাটোতো একো বেয়া কথা নহয়, তাকে ভালকৈ কৰিলেই হ'ল। আজিকালিতো হাইব্ৰিড কালচাৰ চলি আছে, ল'ৰা ছোৱালীকেইটা কেনি গ'ল দেখা নাই দেখোন। ছাৰ, আপোনাক দেখি লাজ কৰিছে, ৰিজাল্টৰ পিছত মাত বোল নোহোৱা হ'ল। মহেন, মালতী। হ'ব, হ'ব, তহঁতে বোলে পঢ়া শুনা নকৰা হ'লি, মাৰে মনত বৰ বেজাৰ পাইছে নহয়। এটা কথা আকৌ, বছৰে বছৰে ফেইল কৰা ল'ৰা ছোৱালীক আমাৰ স্কুলত এডমিশ্যন নিদিয়ে। এটা কাম কৰিবি, মাৰে পঢ়ালে যদি তহঁতে বেয়া পাওঁ, কিতাপ লৈ মোৰ ঘৰলৈকে আহিবি, মই দেখুৱাই দিম। সেইটো কৰিলে বৰ উপকাৰ কৰা হ'ব ছাৰ। হ'ব, মই ইহঁতক আপোনাৰ ঘৰলৈকে পঠিয়াই দিম। ল, ইহঁত দুটা যোৱাৰ পাছত ঘৰখন বৰ উৰুঙা উৰুঙা লগা হ'ল, তহঁত দুটা মাজে মাজে গৈ থাকিবিচোন। হ'ব ছাৰ। আহ বৰা, আজিলৈ মই উঠো, দেৰিও ভালেমান হ'ল নহয়। মাজে সময়ে আহি থাকিবচোন, আজি সঁচাকৈয়ে ভাল লাগিল। যা, ছাৰক অকণমান আগবঢ়াই থৈ আহকগৈ, ময়ো বাইদেউলৈ অকণমান মা প্ৰসাদ বান্ধি দিওঁগৈ। হ'ব। গতিকে সকলোকে সাদৰে নিমন্ত্ৰণ জনোৱা হ'ল, শ্ৰদ্ধা ভজন। ঐ, তহঁত গৈ থাকচোন, মই এইফালে স্পেচিয়েল নিমন্ত্ৰণ এটা দি লওঁ, যা। পৰম শ্ৰদ্ধা ভজন ৰাই, আজি আহে প্ৰিয়ে, চাইকেলৰ সহিত কোনফালে গমন? কি যে ৰূপ এটা লৈ আছো নহয়, পৰীক্ষাৰ ৰিজাল্ট গম পালোঁ, এতিয়া পিছে কি কৰিম বুলি ভাবিছ? এইবোৰে কৰি থাকিবিনে? মই পৰীক্ষাতে ফেল মাৰিছোঁ, কত মানুহে এইবোৰত ফেল মাৰে, সেই বুলি আৰু মানুহৰ জীৱনলৈ ভাওনা সভা আহিব নাহিব নে কিয়? আহিব আহিব, অকল ভাওনা সভাহে নহয়, বহাগ মাহো আহিব। বহাগ, বহাগ মাহৰ লগত কি কথা আছে? এই বহাগত পিতাই মোক বিয়া দিয়া কথা কৈ আছে, দুটা ল'ৰাও আহি আছে মোক চাবলৈ, যোৱা বছৰে মেট্ৰিক পাছ কৰিলোঁ নহয়, ঘৰত এনেইহে বহি আছোঁ, আমনিয়ে লাগি গৈছে। বিয়া মাঘ মাহে অহা নাই, বহাগলৈতো বহুত দেৰি আছে। কিয়, মগজুত অকণমান চেতনা আহিছে, পৰীক্ষাত ফেল, তাৰ ওপৰত আকৌ এইবোৰ কৰি ফুৰিছ, মোৰ কি গতি হ'ব এবাৰো ভাবি নাচালি। শুনচোন, নমাতিবি মোক, তই আচলতে মোক কি কৰিবলৈ ক, তই এইখনতে পৰিমৰ্গে।
তই চাই থাক এইবাৰ মই কেনেকৈ প্ৰেমৰ ভাৱ সলনি কৃষ্ণৰ ভাৱ দিওঁ। এই আই ৰচন ঐ হেৰি রং বন ঘহিবি সবে ঘরে ঘরে মেকআপ করে এতিয়া ভি মর্জুন এবিলা বিচাইছা ঐ দুপতি সরি ফেল ফেলকে মুখলে চাই আছ দুর্যোধন দুখাখন অর্জুন বিচাৰি আন আৰু সেই ভীম রূপী মহেন কত মেকআপ কৰিছে যা তাক বিচাৰি আন দুর্যোধনৰ উৰু কোনে ভাঙিব মুৰাকৰ বস্ত্ৰহন কোনে কৰিব আরে চাই থাক আজি কাৰ বস্ত্ৰহন হয় ঐ বল নহলে ইহঁত দুটাক মাতি আনোগে বল চাই আহোঁ ক'ত ওলাই আছে বল ইহঁতকেইটা আহে বা নাহে কি হ'ল আগবাঢ়ি ধৰিছ কিয় যোৱাবাৰ বিহুত কি বুলি কৈছিলি হে মই অসুৰ এতিয়া চাই থাক মই কেনেকৈ অসুৰ হ'ব পাৰোঁ আজি কুরুক্ষেত্র রণখন তেতিয়াহলে ইয়াতে আগতে কৰি লব লাগিব কোন দুষ্ট দুরাচার গান্ধারি নন্দন বহি কথা খালে তোকা পেখো যাব অন্যায় করিয়া তাই রমণী চুকাইলে তার প্রতিফল আজি মোর হাতে পাবে আমি ভিতরলৈকে যাওঁ দাদা যোৱা স্যার ইহঁত তাক কথালো স্যার লৰা ছোৱালী দুটা বেলেগ হৈ আহিল হাঁহিলাম মানে ইহঁত দুটা মোৰ লৰা ছোৱালী হয়নে নহয় বাৰু যি কি নহওক মাঘৰ বিহুৰ ভোজ খাবলৈ ৰাতিকৈ আহিবা ছাৰেও যে ধেমালিখন কৰে আৰু পিছে মই যাওঁ ছাৰ ৰাতিলৈকে চেষ্টা এটা কৰিম ছাৰ আহোঁ ছাৰ